জ্বলি আছে মণিপুৰ। মণিপুৰক লৈ দিল্লীত সম্পন্ন সর্বদলীয় বৈঠক, মোদীবিহীন বৈঠকত কি সিদ্ধান্ত লোৱা হল মণিপুৰৰ বাবে, আৰু কিমান দিনলৈ চলিব মণিপুৰ, স্থানীয় লোকক ৰক্ষা কৰিবৰ বাবে সন্ত্ৰাসবাদীক মুকলি ভাৰতীয় সেনাৰ। মাহ মাহ ধৰি জ্বলি আছে উত্তৰ পূৰ্বৰ অষ্টলক্ষ্মী খ্যাত মণিপুৰ। ভাতৃঘাটী সংঘাতত মৰিয়ে আছে মানুহ, উমি উমি জ্বলি আছে হিংসাৰ দাবানল। উল্লেখ্য যে শনিবাৰে দিল্লীত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ অধ্যক্ষতাত মণিপুৰৰ হিংসাত্মক ঘটনা আৰু শান্তিৰ প্ৰতিষ্ঠাৰ বাবে অনুষ্ঠিত হয় সৰ্বদলীয় বৈঠক। ইফালে কেন্দ্ৰীয় মন্ত্ৰী অমিত শ্বাহৰ মণিপুৰ ভ্ৰমণেও নোৱাৰিলে শান্তিৰ প্ৰতিষ্ঠা কৰিব। আজি তাৰিখলৈকে জ্বলি আছে সেই মণিপুৰ। মণিপুৰত শান্তিৰ প্ৰতিষ্ঠাত চৰম ব্যৰ্থ হৈছে কেন্দ্ৰীয় চৰকাৰ। বিপদত কিয় দিল্লীয়ে এৰি দিয়ে উত্তৰ পূবক, ইত্যাদি বহু প্ৰশ্নৰ অৱতাৰণা হৈছে বৰ্তমানৰ মণিপুৰৰ শেহতীয়া পৰিস্থিতিক লৈ। উল্লেখ্য যে শেহতীয়াভাৱে মণিপুৰত সংঘটিত হোৱা হিংসাত্মক ঘটনাৰ বাবে মণিপুৰৰ সাধাৰণ জনতাক উদ্ধাৰ কৰিবলৈ সেনা জোৱানে এৰি দিবলগীয়া হয় উগ্ৰপন্থী। মহিলাৰ নেতৃত্বত 1500 জনীয়া এটা দলক আৱৰি ধৰিছিল সন্ত্ৰাসবাদী সংগঠনটোৱে, অৰ্থাৎ সেনাৰ যি অভিযান সেই অভিযানত বাধা প্ৰদান কৰিছিল দলটোৱে। ইম্ফলৰ পূব ইথান গাঁৱত সংঘটিত হৈছিল এই ঘটনা। উক্ত স্থানতে মহিলা আৰু নিৰাপত্তা বাহিনীৰ সংঘৰ্ষত জনতাৰ মাজত অচলাৱস্থাৰ সৃষ্টি হয়, য'ত সন্ত্ৰাসবাদী গোট KYKLৰ 1 ডজন সদস্য লুকাই আছিল। অৱশ্যে সেনাই সাধাৰণ লোকৰ জীৱন বিপদাংশ নকৰিবলৈ উপস্থিত বুদ্ধিৰে এক সিদ্ধান্ত লৈছিল আৰু উগ্ৰপন্থীক মুকলি কৰি দিছিল। উল্লেখ্য যে উত্তৰ পূব ৰাজ্যখনত মেইতে আৰু কুকি সম্প্ৰদায়ৰ মাজত হোৱা জাতিগত হিংসাত এতিয়ালৈকে 100ৰো অধিক লোকে প্ৰাণ হেৰুৱাইছে। মেইতে সম্প্ৰদায়ৰ অনুসূচিত জনজাতিৰ মৰ্যাদা দাবীৰ বিৰুদ্ধে প্ৰতিবাদত পাহাৰীয়া জিলাসমূহত জনজাতীয় সংহতি পদযাত্ৰা আয়োজন কৰাৰ পিছত 3 মেইত প্ৰথমবাৰৰ বাবে এই হিংসাত্মক সংঘৰ্ষ সংঘটিত হৈছিল। মণিপুৰৰ জনসংখ্যাৰ প্ৰায় 53% মেইতেই লোক আৰু তেওঁলোক বেছিভাগ ইম্ফল উপত্যকাত বাস কৰে। এই দুই সম্প্ৰদায়ৰ মাজত সংঘটিত হোৱা উক্ত ভাতৃঘাটী সংঘাতত আজিও জ্বলি আছে মণিপুৰ, যাক লৈ কোনো ধৰণৰ সিদ্ধান্তত বৰ্তমানলৈকে উপনীত হ'ব পৰা নাই কেন্দ্ৰীয় চৰকাৰ। অৱশ্যে শনিবাৰে দিল্লীত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ অধ্যক্ষতাত সৰ্বদলীয় বৈঠক অনুষ্ঠিত হয়। এতিয়া লক্ষণীয় বিষয় এয়াই যে মণিপুৰক শান্ত কৰিবৰ বাবে কি ব্যৱস্থা ল'ব কেন্দ্ৰীয় চৰকাৰে, শান্তি প্ৰতিষ্ঠা সম্ভৱ হ'বনে মণিপুৰত। News Tech Report, The Cross Current.